সকল আপোনালোক সকলোকে পুনৰবাৰ আপোন চৰ্টৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোৰ আৰম্ভণিতেই আপোনালোক সকলোকে এই নতুন ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোকৰ যাতে এই বিহুটো ভালদৰে পাৰ হয় তাৰে কামনা কৰিছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। আপোনালোকৰ যদি বেংকৰ একাউণ্ট আছে তেনেহ'লে বেংক হ'ব বন্ধ। আপোনালোকৰ যি বেংকৰ একাউণ্টেই নাথাকক কিয় আপোনালোকৰ বেংক হ'ব বন্ধ। তো বন্ধু বান্ধৱীসকল, বেংক কিয় বন্ধ হ'ব, ইয়াৰ আচল কাৰণ কি? বন্ধু বান্ধৱীসকল, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী প্ৰাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন চৰ্ট। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'ৰ আৰম্ভণিতে এতিয়ালৈকে যদি লাইক এটা কৰা নাই, লাইক এটা কৰক। চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই, চেনেলটো ছাবস্ক্রাইব কৰক। এনেধৰণৰ খবৰবিলাক পাই থাকিবৰ কাৰণে ডেইলি এনেকুৱা ধৰণৰ খবৰবিলাক আনি থাকোঁ। গতিকে এই খবৰবিলাক পাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। তো বন্ধু বান্ধৱীসকল, আমাৰ ভাৰত চৰকাৰ নৰেন্দ্ৰ মোদী প্ৰধান ডাঙৰীয়াদেৱে এটা কথা ঘোষণা কৰিছে। আমাৰ ভাৰতবৰ্ষৰ প্ৰায়বিলাক এতিয়া চৰকাৰী বেংক ব্যক্তিগত খণ্ডলৈ হাতলৈ গতাই দিব, অৰ্থাৎ প্ৰাইভেটকৰণ কৰিব। ধৰি লওক ষ্টেট বেংক, এইটো গভৰ্ণমেণ্ট বেংক, বা গাঁৱলীয়া বেংক, এইটো গভৰ্ণমেণ্ট বেংক, এলাহাবাদ বেংক, এইবিলাক গভৰ্ণমেণ্ট বেংক। তো এনেকুৱা ধৰণৰ বেংকসমূহ কি হ'ব, এতিয়া ব্যক্তিগত খণ্ডৰ হাতলৈ গতাই দিব, মানে প্ৰাইভেটকৰণ কৰি দিব। তো বন্ধু বান্ধৱীসকল, প্ৰাইভেটকৰণ কৰাৰ লগে লগে আপোনালোকৰ যথেষ্ট অসুবিধা হ'ব। অকল আপোনালোকৰেই নহয়, তাত যিসকল মানুহে নেকি কাম কৰি আছে তেওঁলোকৰ সুবিধা হ'ব। তেওঁলোকৰ চাকৰি নাথাকিবও পাৰে, কাৰণ চাওক যেতিয়া নেকি প্ৰাইভেটকৰণ কৰি দিব, যিমানবিলাক এমপ্লয়ীয়ে কাম কৰি আছে সেই এমপ্লয়ীসমূহ কোনোবা এজন ব্যক্তিক নালাগিবও পাৰে, গতিকে তেওঁলোকক আঁতৰাই দিব পাৰে। তো সেইবাবে যিমানবিলাক নেকি আমাৰ ভাৰতৰ বেংক ইউনিয়ন আছে, বেংক ইউনিয়ন তৰফৰ পৰা 23 আৰু 24 ফেব্ৰুৱাৰী তাৰিখে বেংক বন্ধ ৰাখিব, ষ্ট্ৰাইক কৰিছে। আৰু লগতে বহুতো তেওঁলোকৰ দাবী আছে, যিবোৰ দাবী নেকি চৰকাৰৰ হাতত তেওঁলোকে আগৰ পৰাই দাবী উত্থাপন কৰি আহিছে, কিন্তু চৰকাৰে এতিয়ালৈকে বেংক ইউনিয়নৰ দাবীসমূহ এতিয়ালৈকে মনা নাই। গতিকে বেংক ইউনিয়নৰ দাবীসমূহ মানিবৰ কাৰণে 23 আৰু 24 তাৰিখৰ দিনাখন এটা ষ্ট্ৰাইক কৰা হৈছে। গতিকে আপোনালোকৰ যদি 23-24 তাৰিখৰ দিনাখন কিবা কাম আছে তাৰ আগতে কৰি ৰাখক। 23-24 কিন্তু দিন আছে বাৰু নেক্সট মাহত, তথাপি মই আপোনালোকক আগতীয়াকৈ জনালোঁ। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু এই খবৰটো আগত জানিছিলে নে নাই জনা কমেণ্ট কৰি জনাব, আৰু আপোনালোকৰ বেংকৰ একাউণ্ট আছেনে নাই সেইটো কমেণ্ট কৰি জনাব, কোন বেংকত আছে সেইটো কমেণ্ট কৰি জনাব। পুনৰ এনেধৰণৰ ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।